कोविड 19 ৰ কাৰণে আমাৰ আজি ধৰক মাৰ্চ মাহৰ পৰা আমাৰ কাষ্টমাৰ খুবেই কম হৈছে আৰু তাৰ উপৰিও আমি প্ৰত্যেকজন কাষ্টমাৰ আহোঁতে আমি চেনিটাইজাৰ দিওঁ আৰু প্ৰথমতে আমি হাত ধুবৰ কাৰণে হেণ্ডৱাশ্বটো ৰাখোঁ হেণ্ডৱাশ্বৰ প্ৰথমতে হেৰি কৰে তাৰপিছত আমাৰ চেনিটাইজাৰ ইউজ কৰিব দিওঁ তাৰ পিছতে আমি কাষ্টমাৰক আমি ৰিচিভ কৰোঁ কিন্তু কথা হৈছে কি আমাৰ এই কোভিড 19ৰ কাৰণে যেতিয়াৰ পৰা লকডাউন আৰম্ভ হৈছে তেতিয়াৰ পৰা আমাৰ ব্যৱসায়িক দিশটো যথেষ্ট হানিকাৰক হৈছে মানে বস্তু বাহানিৰ নাটনি আৰু কাষ্টমাৰো কমিছে কাষ্টমাৰ আগৰ তুলনাত যথেষ্ট কাষ্টমাৰ কমিছে কাষ্টমাৰবিলাক আহিলেও আমি সময়মতে আমি ৰিচিভ কৰিবলৈ মানে এই এই যি ফৰ্মেলিটি সেই ফৰ্মেলিটিখিনি আমি অবজাৰ্ভ কৰিবলগীয়া হয় আমি নিজেও কৰিবলগীয়া হয় আৰু এইটোৱে আমাৰ দেশৰ কাৰণে এটা ভয়াৱহ চিটুৱেশ্যন আনিছে তাৰ উপৰিও ব্যৱসায়ী দিশতো আমাৰ যথেষ্ট ক্ষতিসাধন হৈছে বস্তু বাহানি ধৰক আমাৰ যিবিলাক আগৰ যিবিলাক বস্তু আছিল এটা আমাৰ যিটো মাৰ্জিন আছিল 10% থাকে কিছুমানত 5% 6% থাকে কিছুমানত মাৰ্জিন থাকে আমাৰ ৰিটেইলাৰবিলাকৰ সেই মাৰ্জিনবিলাকো যথেষ্ট কমাই দিছে ডিষ্ট্ৰিবিউটৰবিলাকে আৰু সেইটো কাৰণে আমাৰ ব্যৱসায়িক দিশতো আমাৰ যথেষ্ট ক্ষতিকাৰক হৈছে আমাৰ আমাৰ চলা মেলাৰো অসুবিধা হৈছে